প্রেম বন্ধুত্বরে জগৎ চিনা গগৈর পরিচয় কেবল কংগ্রেসই নহয়, সর্বজন প্রিয় সর্বাজন সমাদৃত গগৈক লৈ স্মৃতি কাতরতা। আজি স্মৃতি কাতরতাত ডুব গৈছে একালৰ সহযোগী বিজয় চক্রবর্তী। গগৈর স্মৃতির মন্থন করে আবেগিক হল বিজয় চক্রবর্তী। তেখেতৰ লগত মই বেছি ক্লোজ হৈ পৰিছিলোঁ, ওচৰ চাপি আহিছিলোঁ কলেজৰ সময়খিনিত। যোৰহাট জে বি কলেজ বা জগন্নাথ বৰুৱা কলেজত আমি একেলগে পঢ়িছিলোঁ, মোতকৈ তেখেতে দুশ্ৰেণীৰ ওপৰত আছিলে। সমস্যাবিলাক হাঁহিৰে সমাধান কৰে। এজন ৰাজনীতিকে যেতিয়া হাঁহিৰে মানে সমাধান কৰে, স্বাভাৱিকতে কি হয়, বিপক্ষ অলপ দুৰ্বল হৈ পৰে। আৰু তৰুণ গগৈদেৱ সেইখিনিতে কৃতকাৰ্য হৈছিল, তেখেতে বিপক্ষক দুৰ্বল কৰিব পাৰিছিল। তৰোৱাল লৈ নহয়, হাঁহি ভৰা মুখ লৈ মন জয় কৰিছিল সকলোৰে। একালত ৰাজ্যৰ ৰাজনীতিত চৰ্চিত গগৈ বিজয়াৰ বন্ধুত্বপূৰ্ণ সম্পৰ্কৰ কথাও বহুবাৰ আপোনা আপুনিয়ে মুখত ওলাইছিল। কাৰণ শৈশৱৰ বন্ধু হলেও ৰাজনীতিৰ ক্ষেত্ৰখনত ইজন আছিল আনজনৰ শত্ৰু। তথাপিও বহুতৰে মনত দোলা দি থকা এটা প্ৰশ্ন, তৰুণ গগৈৰ সৈতে কি সম্পৰ্ক আছিল বিজয়া চক্ৰৱৰ্তীৰ সৈতে? সেই সময়ত তৰুণ গগৈদেৱৰ তেনেকুৱা ধৰণৰ প্ৰেমৰ সম্পৰ্ক কাৰো লগত নাছিলে। এতিয়া মোৰ লগতে যথেষ্ট ক্লোজ, আমাৰ লগতো কোনো ধৰণৰ প্ৰেমৰ সম্পৰ্ক নাছিলে। গতিকে বিয়াৰ সময়ত মোক সুধিছিলে, বিয়া পাতিছে বোলো, পাতিম আৰু, তুমিতো প্ৰপ'জ নকৰিলে। তেতিয়া মই হাঁহিছোঁ, তেতিয়া হাঁহি পেলাই ক'লে আমাৰ লগৰ বন্ধু কেইবাজনো আছিলে। বিজয়া চক্ৰৱৰ্তী আজি ৰোমন্থন কৰিছে ছোৱালী চোৱা কলেজীয়া দিনৰ দুষ্টামীৰ কথা, পিছফালে চাইকেলত উঠাই লৈ ফুৰা পুৰণি দিনৰ কথা। মাজে মাজে উঠাওঁ, তেওঁ পিছফালে কেৰিয়াৰতহে বহে, ফ্ৰণ্টত বহিবলৈ ভয় কৰে, কেৰিয়াৰত বহে। গতিকে অলপ নিওঁ আৰু বেছি দীঘল আছিলতো ভৰিকেইটা লাগি যায়, সেইকাৰণে ভয় কৰে। কিন্তু মানে এনেকুৱা ধৰণৰ আমি বন্ধু আছিলোঁ যে আমাৰ ভাৱ নহয় যে তেওঁলোক ল'ৰা আমি ছোৱালী, তেনেকুৱা ধৰণৰ কিন্তু ভাৱ হোৱা নাছিল। শৈশৱত কলেজীয়া দিনত লাছ কৰি আপোনাকনেই চিৰতৰুণ তৰুণ গগৈ, আৰু সেই তৰুণ গগৈ আজি গুচি গ'ল কোনো কালেই উভতি নহাৰ বাটেৰে। তৰুণ গগৈৰ এই শেষ বিদায়ত উচুপি উঠিছে বিজয়া চক্ৰৱৰ্তী। ক'ৰবাত কোনোবাখিনিত বুকুত শোকে খুন্দা মাৰি ধৰিছে বহুতৰেই বুকু। স্মৃতিৰ মণিকোঠাত টকবগীয়া হৈ থকা সেই স্মৃতিবোৰনো কেনেকৈ পাহৰোঁ? আজি তেনে ভাৱনাত বুৰ গৈছে বিজয়া চক্ৰৱৰ্তী, শৰৎ বৰকটকী অথবা পৰাণ বৰবৰাকে ধৰি অনেক কেইজন সহযোগী। গগৈ আৰু উভতি নাহে কোনো কালেই, থাকি যাব স্মৃতি, স্মৃতিৰ মণিকোঠাত সযতনেই থাকিব এখন হাঁহি ভৰা মুখ। আৰু সেয়ে শেষ বিদায় জনাবলৈ গৈও আজি থমকি ৰৈছে অনেকজন, কাৰণ গগৈ এনেকুৱাই, বিদায় দিওঁ বুলিও জানো শেষ বিদায় দিব পাৰি তেনে এজন মানুহক। ব্যুৰো ৰিপৰ্ট, DY 365।